नमस्कार बंधुसकल एच एन हेपास चेनेल लै स्वागतम जनालो लकडाउनर समय घरते किछु काम बन करि थाकियो एलाहमानि लगा हैछे हे हे मोबाइल जुगे किछु भ्रमण करार किछु फुरि फुरार ता प्रयास करिछु आउक्सन आमी नगाव जिल्लार सकलाघाटर मोर बाइदेउ घरले जाउ आरो साउक मोर बाइदेउ घर इया सकलाघाटर साउल खाजा आरो एखने मोर बाइदेउ भिन्दौ घर बोलकसन भितर सोमाय जाओ एतु होल गुफाई घर आरो हयतो मय आहा गम पाय बाइदेउ बाहिर ओलाय एखन धुनिया फुलनि आछे बाइदेउ घर इयाय होल मोर एकमात्र बाइदेउ उखामुल मोर भिन्दो अहम पुलिस बेटेलियन कर्मरत सेहे तेउक आजि लग नेपाम आरो घरत बयसस्थ हिसाबे भिन्दो मा आछे या भिन्दो मा तेउ हते किछु वार्तालाप करू तेउ खा खबर लम এতিয়া পুনৰ আমি চৰা ঘৰলৈ গৈছোঁ, ড্ৰয়িং ৰুমলৈ গৈছোঁ। বাইদেউ ইতিমধ্যে চাহ লৈ ৰেডি হৈ আছে, চাহ চাগে ঠাণ্ডাই হৈ গ'ল। এয়া মোৰ বাইদেউ আৰু টেবুলতে এয়া চাহ লৈ ৰেডি হৈ আছে। বাইদেউ আহক, চাহ কাপ খাই লওঁ, তাৰপিছত আমি ঘৰটোৰ বাকী অংশ চাম বাৰু। প্ৰথমতে ঠাণ্ডা হৈ যোৱা চাহ কাপ খাই লওঁ। বাইদেউৰ সৈতে কিছু কথা বতৰা হ'ল যেতিয়া, এতিয়া অকণমান ঘৰটো ভিডিঅ' বনাওঁ, আপোনালোকে চাই ভাল পাব। এইটো শুৱনি কথা য'ত মই প্ৰথম ABCD লিখিবলৈ শিকিছিলোঁ, এই ৰুমটোতে। অৱশ্যে ৰুমটো এতিয়া আৰু আগৰ কিছু পৰিৱেশ সলনি হ'ল। আইতা, মই বাবাহে এই ভিডিঅ' কৰি আছোঁ। ইয়াত ইয়াত ডাইনিং ৰুম আৰু এইফালে আমাৰ ৰাহুল পিতাই ৰুমটো থাকিল আৰু এয়া হ'ল বাইদেউহঁতৰ ৰান্ধনি ঘৰ। বৰ সুন্দৰকৈ ৰাখিছোঁ বাইদেউ। বন্ধুসকল, আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু? আপোনালোকৰো তেনেকুৱা ভাল লগা ভিডিঅ' আছে নেকি? যদি আছে মই ইনষ্টাগ্ৰামত বা হোৱাটছএপত বা ইনবক্সত মেইল কৰিব পাৰে, মই আপোনালোকৰ ভিডিঅ'সমূহ এডিট কৰি মোৰ ইউটিউব চেনেল যোগে প্ৰচাৰ কৰিম। চ' আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।